হে নমস্কাৰ বন্ধুসকল আজি লৈছো আপোনালোকৰ আগত YouTube চেনেল এটা গ্ৰো কৰাৰ 9টা টিপছ আপোনালোকৰ বাবে তো আজিৰ এই ভিডিঅ'টোত মই আপোনালোকক এটা YouTube চেনেল গ্ৰো কৰাৰ 9টা টিপছৰ বিষয়ে জনাম তো কমপ্লিট ভিডিঅ'টো চাই থাকিব কোন ধৰণৰ স্কিপ নকৰাকৈ কাৰণ আজি মই কিছুমান সিক্ৰেট টিপছো আপোনালোকৰ লগত শেয়াৰ কৰিম এইটো ভিডিঅ'ত আৰু যদি আপোনালোকে কমপ্লিট ভিডিঅ'টো চাই থাকে তেনহলে আপোনালোকৰ এই ভিডিঅ'টোত গম পাব যে এটা YouTube চেনেল কেনেকৈ গ্ৰো কৰিব পাৰে আৰু তাৰ কাৰণে কি কথাখিনি মন কৰিবলগীয়া হয় আৰু কি কৰিবলগীয়া হয় তাৰ ওপৰত আজি এই ভিডিঅ'টো ক্ৰিয়েট কৰিছো তো কমপ্লিট ভিডিঅ'টো চাই আহিব কোন ধৰণৰ স্কিপ নকৰাকৈ সো বন্ধুসকল আপুনি যদি আমাৰ এই চেনেলটো নতুন নতুন ভিউৱাৰ্ছ হয় চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব আৰু বেল আইকনটো প্ৰেছ কৰি দিব ইউটিউবৰ ওপৰত আহিবলগীয়া নতুন ইউটিউব টিপছ ইউটিউব আইডিয়াৰ ভিডিঅ'বোৰ মিছ নকৰিবৰ বাবে সো বন্ধুসকল আজিৰ এই ভিডিঅ'টোত মই আপোনালোকক যেটো 9টা টিপছৰ বিষয়ে শেয়াৰ কৰিম যে এটা ইউটিউব চেনেল গ্ৰো কৰা 9টা টিপছ আপোনালোকে কেনেকৈ আপোনালোকৰ চেনেলটো গ্ৰো কৰিব পাৰিব আৰু কি কৰিব লাগিব বন্ধুসকল মোৰ নাম শ্ৰী অৰ্জুন দেৱনাথ আৰু বলক আজিৰ ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ সাবস্ক্ৰাইব কৰক আছামিজ ক্ৰিয়েটৰ্ছ ষ্টুডিঅ' ইউটিউব চেনেলটো আৰু বেল আইকনটো প্ৰেছ কৰক লেটেষ্ট টেকন'লজি ভিডিঅ'বোৰ মিছ নকৰিবৰ বাবে বন্ধুসকল নাম্বাৰ 1ত আপুনি এটা নিচ বাছি ল'ব লাগিব আপোনাৰ ইউটিউব চেনেলটোৰ কাৰণে সো সকলোৰে এটা ইউটিউব চেনেল আছে আৰু সেই ইউটিউব চেনেল সকলোৰে বেছিভাগ ইউটিউবাৰৰে নিজৰ এটা নিচ আছে যাৰ সহায়ত তেওঁলোকে একেটা নিচৰে ভিডিঅ' ক্ৰিয়েট কৰি আপলোড কৰে যদিহে আপুনি ইউটিউবত কাম কৰি আছে তেনহলে আপোনাৰ এটা নিচ বাছি লওক আপুনি আৰু সেই নিচটোৰ ওপৰতে কাম কৰক আপুনি আপোনাৰ চেনেলটোত মিক্স কন্টেন্ট নকৰিব যাৰ ফলত আপোনাৰ যেটো অডিয়েন্স হয় আপোনাৰ মিক্স হৈ যাব যাৰ ফলত আপোনাৰ ভিউজৰ সংখ্যাটো এতিয়া ইমান ডিফাৰেন্স নাপায় বাট যেতিয়া আপোনাৰ চেনেলটো গ্ৰো হৈ যাব তেতিয়া আপুনি ডিফাৰেন্স পাব আপোনাৰ প্ৰবলেম আহিব সো বন্ধুসকল আপোনালোকে এটা ক্যাটাগৰীৰ ওপৰত কাম কৰক এটা নিচৰ ওপৰত কাম কৰক আপুনি যোনটো টপিকৰ ওপৰত ভিডিঅ' ক্ৰিয়েট কৰিছে যাতে আপোনাৰ এটা টপিক হয় এটা নিচ হয় নিচ কাক কয় সো নিচ হৈ গল আপুনি কিহৰ ওপৰত ভিডিঅ' ক্ৰিয়েট কৰে তাকে যোনটো টপিক বুজায় তাকে নিচ কয় সো বন্ধুসকল নিচ কাক কয় এতিয়া এক্সাম্পল হিচাপে মোৰ নিচটো মই কৈছো আপোনালোকক যেহেতু মই ইউটিউবৰ ওপৰত ভিডিঅ' ক্ৰিয়েট কৰো তেনেহলে মোৰ যোনটো টপিক আহি গল ইউটিউব কাৰণ মোৰ এইটো চেনেলত আপোনালোকে অনলি ইউটিউবৰ ভিডিঅ' পাব ইউটিউবৰ চেনেলটা কেনেকৈ গ্ৰো কৰে টেগ কেনেকৈ লগায় টাইটেল কেনেকৈ লগায় থাম্বনেইল কেনেকৈ বনায় লঘু কেনেকৈ বনায় বেনাৰ কেনেকৈ বনায় এনেকুৱা ধৰণৰ ভিডিঅ' পাই থাকিব এছইও কেনেকৈ কৰে ৰেংকিং কেনেকৈ ইউটিউবত ভিডিঅ' এটা ৰেংকিং কৰে তাৰ ওপৰতে মোৰ এইটো চেনেলত ভিডিঅ' পাই থাকিব তো মোৰ টপিকটো আহি গল ইউটিউব আৰু মোৰ নিচটো হৈ গল ইউটিউব তো বন্ধুসকল এই ধৰণে আপোনালোকৰ এটা নিচ থাকিব লাগিব আপোনালোকে যদি ব্লগ ভিডিঅ' ক্ৰিয়েট কৰে আপোনাৰ নিচটো হ'ব ব্লগ আৰু আপুনি যি ধৰণৰ ভিডিঅ' ক্ৰিয়েট কৰে তো আপুনি আপোনাৰ চেনেলটোৰ এটা নিচ বাছি লওক প্ৰথমে এটা আপুনি নিচ সিলেক্ট কৰি লওক আপোনাৰ চেনেলটোৰ আৰু যেতিয়া আপোনাৰ চেনেলটোত এটা নিচৰ ওপৰত আপুনি ভিডিঅ' ক্ৰিয়েট কৰি থাকিব আপোনাৰ চেনেলটো গ্ৰো হোৱাত বহুত সহায় কৰিব আপোনাক তো যোনটো আমাৰ আগত আহি গল আপুনি ইউটিউবত যদি পেশন ৰাখিব পাৰে তেতিয়াহে আপুনি গ্ৰো কৰিব পাৰিব মানে পেশন মানে কি হ'ল আপুনি ইউটিউবত যদি টাইম দিব পাৰে আপুনি ইউটিউবত কাম কৰি যদি ভাগৰি নাযায় আপুনি যদি ভিডিঅ' ক্ৰিয়েট কৰিবলৈ 50টা ভিডিঅ' ক্ৰিয়েট কৰিলো হে সালা ভিউজে অহা নাই কি ভিডিঅ' ক্ৰিয়েট কৰি থাকিম হয় এই বুলি ভাবি আপুনি ডিমোটিভেট হৈ যায় তেনেহলে আপুনি ইউটিউবত গ্ৰো কৰিব নোৱাৰে সো বন্ধুসকল আপোনালোকে যদি ইউটিউবত কাম কৰি আছে পেশেন্স ৰাখক যাৰ ফলত আপুনি আপোনাৰ চেনেলটো গ্ৰো কৰিব পাৰিব সো গ্ৰো কৰাৰ লগতে বহুতো অকল মই যোনখিনি টিপছ শেয়াৰ কৰিম সেইখিনি সহায়তে আপোনালোকে গ্ৰো কৰিব নোৱাৰিব তাত আপোনালোকে বহুতো ধৰণৰ আপোনালোকে তাত এপ্লাই কৰিব লাগিব আপোনাৰ তাত আপোনাৰ সাউন্ড কোৱালিটি ভাল আহিব লাগিব ভিডিঅ' কোৱালিটি ভাল আহিব লাগিব সকলো ধৰণৰ তথ্য যেহেতু লৈ আহিম এইটো চেনেলত তো যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব নেপাহৰিব সো বন্ধুসকল পেশেন্স ৰাখিব পাৰিলেহে আপুনি আপোনাৰ চেনেলটো গ্ৰো কৰিব পাৰিব সো আগত আপোনালোকে যোনবোৰ ক্ৰিয়েটাৰ্ছৰ ভিডিঅ' চাই যোনবোৰ এতিয়ালৈকে মোষ্ট পপুলাৰ হৈ গ'ল আপুনি যোনজন ক্ৰিয়েটাৰ্ছৰ ভিডিঅ' চাই ভাল পায় হ'ব পাৰে তেওঁ টেকৰ হওক বা বেলেগ ব্লগাৰেই হওক তো তাৰ যাৰ ভিডিঅ' চাই তেওঁৰ চেনেলটোতো তেওঁ পেশেন্স ৰাখিহে তেওঁৰ চেনেলটো গ্ৰো কৰিছে আৰু ষ্টাৰ্টিং টাইমত অনলি মোৰে নহয় অনলি আপোনাৰে নহয় ওয়াৰ্ল্ডত যিমান ইউটিউবাৰ আছে সকলোৰে 0 সাবস্ক্ৰাইবাৰ 0 ভিউজ আছিলে বা তেওঁলোকে তাত পেশেন্স ৰাখি তেওঁলোকে ৰেগুলাৰ কাম কৰি হাৰ্ড ওয়াৰ্কৰ লগত স্মাৰ্ট ওয়াৰ্ক কৰিহে তেওঁলোকৰ চেনেলটো গ্ৰো কৰিছে সকলোৰে 100ৰ পৰাই 200 400 হাজাৰ হৈ তেওঁলোকৰ চেনেলটো গ্ৰো হৈছে সো বন্ধুসকল তাত কোনো ইয়াত যে আপুনি আপোনাৰ চেনেলটোত একেবাৰে যে বুষ্ট হৈ 1 লাখ সাবস্ক্ৰাইবাৰ হৈ যাব চেনেলটোত বহুতো ভিউজ আহি যাব আপোনাৰ বহুতো আৰ্নিং হৈ যাব তেনেকুৱা কোন ধৰণৰ টিপছ কোনো দিব নোৱাৰে সো বন্ধুসকল যেহেতু সকলো ইউটিউবাৰে কষ্ট কৰিছে আৰু সকলো ইউটিউবাৰে কষ্ট কৰি তেওঁলোকৰ চেনেলটো গ্ৰো কৰিছে আপুনিও কৰিব পাৰিব নিশ্চয় যদিহে আপুনি পেশেন্স ৰাখিব পাৰে আৰু বন্ধুসকল ইউটিউবত যদি আপোনাৰ চেনেলটা গ্ৰো কৰিব বিচাৰি আছে আপোনাৰ মেইন হৈ গ'ল আপুনি পেশেন্স ৰাখিব পাৰিব লাগিব যাৰ ফলত আপুনি ৰেগুলাৰ কৰি যাব লাগিব যদিহে কৰি যায় তেতিয়াহে আপোনাৰ চেনেলটো গ্ৰো হ'ব আপুনি 20টা ভিডিঅ' আপলোড কৰি যদি আপুনি আৰু আপলোড কৰা বন্ধ কৰি দিয়ে আৰু এবছৰ পাছত আপলোড কৰে তেনেহলে আপোনাৰ চেনেলটো গ্ৰো নহয় ডেডহে হৈ যাব সো বন্ধুসকল আপোনালোকে যিমানে পাৰে ৰেগুলাৰ ভিডিঅ' আপলোড কৰক ৰেগুলাৰ যিমানে আপুনি কষ্ট কৰি গৈ থাকিব এদিন তাৰ ফল পাব যেহেতু মোৰ এইটো চেনেলত সকলো ধৰণৰ ইউটিউবৰ টিপছ পাই যাব যেহেতু মই আপোনালোকৰ চেনেলটা গ্ৰো কৰিব তাৰ ওপৰত লৈ আহিম সকলো ভিডিঅ'
নাম্বাৰ 3 যোনটো টিপছ আছে আপুনি ইউটিউবত কিমান দেৰি স্পেণ্ড কৰে মই নাজানো যদিহে আপুনি ইউটিউবত আপোনাৰ এটা চেনেল আছে আপুনি ইউটিউবত কাম কৰি আছে তেনেহ'লে মই ভাবোঁ যে ইউটিউবত আপোনালোকে টাইম স্পেণ্ড কৰিব লাগে মানে ধৰক আপুনি যেতিয়া ফ্ৰী টাইম আছে বাহিৰা কিছুমান প্লেটফৰ্মত গৈ আপোনালোকে এনেই স্পেণ্ড কৰাতকৈ ফেচবুক টুইটাৰ ইনষ্টাত গৈ পিনে আপোনালোকে এনেই টাইম দিয়াতকৈ যদি ইউটিউবত টাইম দিয়ে তেনেহ'লে হয়তো আপোনাৰ কিছুমান কথা জানিব পাৰিব কিছুমান ক্ৰিয়েটাৰ্ছৰ ভিডিঅ' চাব পাৰিব আৰু সেইবোৰ ভিডিঅ'ত তেওঁলোকে কেনেকৈ তেওঁলোকৰ ভিডিঅ'বোৰ এপ্লাই কৰিছে কেনেকৈ বনাইছে তেওঁলোকৰ ভিডিঅ'বোৰ কেনেকৈ তেওঁলোকৰ ভিডিঅ' কোৱালিটি ইম্প্ৰুভ কৰিছে কেনেকৈ তেওঁলোকৰ সাউণ্ড কোৱালিটি ইম্প্ৰুভ কৰিছে হয়তো আপোনালোকে অলপ শিকিব পাৰিব সো বন্ধুসকল যদি আপোনালোকে ইউটিউবত যিমান পাৰে টাইম স্পেণ্ড কৰক মই কোৱা নাই যে আপোনালোকে কিবা এটা কাম কৰি আছে বিজি হৈ আছে তেতিয়া আপুনি ইউটিউবত আহি টাইম স্পেণ্ড কৰক যেতিয়া আপোনালোকে ফ্ৰী থাকিব যেতিয়া আপোনালোকে একো কৰি নাথাকে যিকোনো ধৰণৰ ফেচবুক ইনষ্টা এইবোৰতকৈ আপোনালোকে টাইম স্পেণ্ড কৰি থাকিব ইনষ্টা ৰিল চাই থাকিব এইবোৰ কৰি থাকিব তেতিয়া আপোনালোকে পাৰিলে ইনষ্টাৰ বাহিৰে আপুনি ইউটিউবত অলপ টাইম দিয়ক ইউটিউবত আপোনালোকে ভিডিঅ' চাওক যাৰ ফলত আপুনি কিছুমান কথা শিকিব পাৰিব আৰু সেইখিনি কথাৰ শিকাৰ পাছত আপুনি আপোনাৰ ভিডিঅ'খিনিত এপ্লাই কৰিব পাৰিব যাৰ ফলত আপুনি আপোনাৰ চেনেলটো গ্ৰ' কৰিব পাৰিব অতি সোনকালে সো বন্ধুসকল আপোনালোকে যিমান পাৰে ইউটিউবত সময় দিব আৰু সময় দিলেহে চক আপোনালোকে কিবা এটা কৰিব পাৰিব আৰু যদি সময় নিদিয়ে জাষ্ট ভিডিঅ' এটা ক্ৰিয়েট কৰিলোঁ এডিটিং কৰিলোঁ আপলোড কৰি দিলোঁ সেই হ'ব আৰু মই ভিডিঅ' আপলোড কৰিলোঁ আৰু থাকক আৰু মোৰ ভিডিঅ'টোত ভিউজ আহি থাকিব এনেকৈ যদি ভাবে তেনেহ'লে আপুনি চেনেলটো গ্ৰ' কৰিব নোৱাৰে আপুনি যদি দিনটোত 1.5 GB নেট পেক পায় আপোনালোকে কাম কৰক বেলেগ কামো কৰক আপোনালোকে বেলেগ সাইডতো আপোনালোকে চলাওক মই সেইটো কোৱা নাই যে আপোনালোকে ফেচবুক চলোৱা এৰি দিয়ক ইনষ্টা চলোৱা এৰি দিয়ক চলাওক কিন্তু বেছিভাগ টাইম আপোনালোকে ইউটিউবত দিয়ক সব বন্ধুসকল তাৰপাছত আহি গ'ল নাম্বাৰ 4 টিপছটো যিসকল নতুন নতুন ইউটিউবাৰ আছে তেওঁলোকে যেতিয়া এটা জুচত আহে ইউটিউবত কাম কৰিবলৈ ঠিক আছে এটা জুচত আহে যেতিয়া চেনেল এটা ক্ৰিয়েট কৰে ৰেগুলাৰ হেতি তেওঁলোকে কি কৰে 2টা 3টা ভিডিঅ' আপলোড কৰি দিয়ে বাট এনেকুৱা এটা টাইম আহে যিটো টাইমত তেওঁলোকে 20 25টা 50টা ভিডিঅ' আপলোড কৰি ল'লে তাৰপিছত তেওঁলোকৰ চেনেলটো যেতিয়া ভিউজ অহা কমি যায় তেওঁলোকৰ যোনটো ভিডিঅ' হয় ভিউজ অহা কমি যায় সাবস্ক্ৰাইবাৰ নাই ইমান কম যেটো ষ্টাৰ্টিং টাইমত সাবস্ক্ৰাইবাৰ বেছি নাথাকে তো তেতিয়া তেওঁলোকৰ কি হয় ডিমোটিভেট হৈ যায় যে মই ইমান ভিডিঅ' আপলোড কৰিলোঁ মোৰ চেনেলটোত ভিউজে অহা নাই সো বন্ধুসকল কোনো ইউটিউবাৰৰে প্ৰথমে ষ্টাৰ্টিং টাইমত ভিউজ নাহে ভিউজ আপুনি আনিব লাগিব আপুনি অডিয়েন্সক জনাব লাগিব আপোনাৰ চেনেলটোৰ বিষয়ে যদি আপোনালোকে যদি ভাবে মোৰ চেনেলত ভিউজে অহা নাই ইমান ভিডিঅ' আপলোড কৰিলোঁ 5টা 10টা ভিউজ আহিছে কেনেকৈ হ'ব সব বন্ধুসকল আপুনি আপোনাৰ চেনেলটোত ভিউজ আনিবলৈ হ'লে নিজেই কষ্ট কৰিব লাগিব কোনো আনি নিদিয়ে হয় আপোনাক ইউটিউবে হেল্প কৰিব আপুনি যদি ৰেগুলাৰ কাম কৰি গৈ থাকে আৰু ইউটিউবৰ ফালৰ পৰা আপুনি ছাপোৰ্ট পাব আপোনাৰ ভিডিঅ'টো বুষ্ট কৰিব বাট আপুনি তাতকৈ বেছি হাৰ্ড ৱৰ্ক কৰিব লাগিব স্মাৰ্ট ৱৰ্ক কৰিব লাগিব তো কেনেকৈ কৰিব মই কৈছোঁ সব আপোনালোকে যোনটো টপিকৰ ওপৰত ভিডিঅ' ক্ৰিয়েট কৰিছে তাৰ হাই কোৱালিটি এটা থাম্বনেইল ক্ৰিয়েট কৰক কাৰণ থাম্বনেইল চাই অডিয়েন্সে আপোনাৰ ভিডিঅ'টো ক্লিক কৰিব সো ভিউজ সাবস্ক্ৰাইবাৰ পিনে আপোনালোকে নেচাব আপোনালোকে ভিডিঅ' ক্ৰিয়েট কৰি গৈ থাকক আৰু যেতিয়া আপুনি ভিউজ সাবস্ক্ৰাইবাৰ পিনে মন নিদিব আপোনাৰ ভিডিঅ'খিনি আপুনি ভালকৈ অপটিমাইজ কৰক ভিডিঅ' ক্ৰিয়েট কৰক আৰু ক্ৰিয়েট কৰাৰ পাছত আপুনি আপলোড কৰক এনেই এদিন আপোনাৰ ভিউজ আহিব ষ্টাৰ্ট হ'ব আৰু এনেকুৱা এটা দিন আহিব আপোনালোকে যদি ৰেগুলাৰ কষ্ট কৰি আপুনি ভিডিঅ' আপলোড কৰি থাকে আপোনাৰ চেনেলটোত এনেকুৱা এটা দিন আহিব যিটো দিনত আপোনাৰ চেনেলটোত বহুতো ভিউজ আহিব বহুতো সাবস্ক্ৰাইবাৰ আপুনি একেদিনতে পাই যাব সো বন্ধুসকল তাৰ কাৰণে আপুনি কৰিব লাগিব কষ্ট আৰু আপুনি পেচেন্স ৰাখিব লাগিব সো বন্ধুসকল কাম কৰি গৈ থাকক চেনেল এটা গ্ৰ' হ'বই সো বন্ধুসকল নাম্বাৰ 5 টিপছটো হৈ গ'ল ৰেগুলাৰ মেইনটেইন কৰা মই বেছিভাগ ভিডিঅ' মোৰ পুৰণা ভিডিঅ'বোৰ চাব মই বেছিভাগ ভিডিঅ'তে মই কওঁ আপোনালোকক ৰেগুলাৰ মেইনটেইন কৰা আপোনালোকে যিমান ৰেগুলাৰ মেইনটেইন কৰিব ইমানেই আপোনাৰ চেনেলটোত গ্ৰ'থ আহি পৰিব আপোনালোকে ৰেগুলাৰ মেইনটেইন কৰক যাৰ ফলত আপোনালোকে যদি ৰেগুলাৰ ভিডিঅ' আপলোড কৰি থাকে কি কৰে ইউটিউবে আপোনাৰ ভিডিঅ'খিনিত ইমপ্ৰেশ্যন দিয়া বঢ়াই দিয়ে আৰু যেতিয়া আপোনাৰ ভিডিঅ'টোত ইমপ্ৰেশ্যন অহা ষ্টাৰ্ট হৈ যাব বেছিকৈ তেতিয়া আপোনাৰ চেনেলটোৰ অট'মেটিক ভিউজ অহা ষ্টাৰ্ট হৈ যাব সো বন্ধুসকল আমি ভিডিঅ' এটা ক্ৰিয়েট কৰাৰ পাছত অডিয়েন্সৰ আগত আমাৰ ভিডিঅ'টোৰ ইমপ্ৰেশ্যন গ'লে আমাৰ ভিডিঅ'টো বেলেগৰ আগত দেখি পালেহে তেওঁলোকে ক্লিক কৰিব আৰু তাৰ কাৰণে আমি কি কৰিব লাগিব ডেইলি ৰেগুলাৰ ভিডিঅ' আপলোড কৰিব লাগিব তেতিয়াহে আমাৰ ভিডিঅ'টোৰ ইমপ্ৰেশ্যন বেলেগৰ আগত যাব আৰু যদিহে আমাৰ ভিডিঅ'টোৰ ইমপ্ৰেশ্যন 200 300 যায় তেনেহ'লে আপোনাৰ ইমান কাম নাই আপোনাৰ যোনটো ভিডিঅ' হয় সেইটো ভিডিঅ'ৰ ইমপ্ৰেশ্যন মিনিমাম 2000 4000 5000 যাব লাগে মোৰ 28 দিনৰ যোনটো ইমপ্ৰেশ্যন হয় 12000 গৈছে মই আপোনালোকক মই দেখাব পাৰিলে দেখাই দিম বাট যেহেতু মই এতিয়া ব্লেক টপিকৰ ভিডিঅ'টো ক্ৰিয়েট কৰিছোঁ সো মই নেক্সট ভিডিঅ'ত লৈ আহিম ইমপ্ৰেশ্যনৰ ওপৰত চিন্তা কৰিবলগীয়া কোনো কথা নাই মোৰ 28 দিনৰ যোনটো ইমপ্ৰেশ্যন গৈছে 12000 ওপৰত গৈছে সো এই ধৰণে আপোনালোকে ইমপ্ৰেশ্যন আপোনাৰ ভিডিঅ'ত আনিব পাৰিব আপোনালোকে যদি ৰেগুলাৰ মেইনটেইন কৰে সো মোৰ কেতিয়াবা হয়তো মোৰ এদিন দুদিন গেপ হৈ যায় কাৰণ মই ক'বালৈ যাবলগীয়া থাকে মই ভিডিঅ' ক্ৰিয়েট কৰিব নোৱাৰোঁ সো মাজত মোৰ দুদিন গেপ হৈ গ'ল সো এই ধৰণে আপোনালোকে ৰেগুলাৰ মেইনটেইন কৰক যিমানে পাৰে ৰেগুলাৰ মেইনটেইন কৰক ৰেগুলাৰ মেইনটেইন কৰিলে আপোনাৰ ইমপ্ৰেশ্যন বেছি পাব তাৰমানে আপোনাৰ ইউটিউব চেনেলটো গ্ৰ' কৰিব পাৰিব ঠিক আছে নাম্বাৰ 6 যোনটো টিপছ আহি গ'ল অৰিজিনেল কণ্টেণ্ট প্ৰভাইড মানে আপোনালোকে অৰিজিনেল কণ্টেণ্ট বনাওক যিহেতু এতিয়া চাব পাৰে মই যেতিয়া ভিডিঅ' মই নিজৰ মোৰ ফেচটো আপোনালোকৰ আগত শ্ব' কৰি আছোঁ মই নিজেই মোৰ নিজৰ ভইচে কৈ আছোঁ না কোনো বেকগ্ৰাউণ্ড মিউজিক আছে না কোনো বেকগ্ৰাউণ্ড ভিডিঅ' চলি আছে না বাহিৰা কোনো চাউণ্ড আহি আছে তো এইটো হৈ গ'ল মোৰ অৰিজিনেল কণ্টেণ্ট
তো আপোনালোকে এই ধৰণে অৰিজিনেল কণ্টেণ্ট আপোনালোকে প্ৰভাইড কৰক অডিয়েন্সৰ বাবে আৰু সেই কণ্টেণ্টটোৰ মাজত যাতে সেই ভিডিঅ'টোৰ মাজত যাতে নলেজ কিছুমান থাকে যাৰ ফলত এজন অডিয়েন্সৰ ভাল হয় বা এজন অডিয়েন্সে কিবা শিকিব পাৰে কিবা জানিব পাৰে এইখিনি আপোনালোকে শ্বেয়াৰ কৰক আপোনালোকে চেষ্টা কৰক যাতে বেলেগক শিকোৱাৰ বেলেগক জনোৱাৰ কবালৈ গৈছে সেই জেগাডোখৰত কি আছে তেওঁক আপুনি জনোৱাৰ চেষ্টা কৰক কিবা এটা বনাইছে কি বনাইছে এইটো জনোৱাৰ চেষ্টা কৰক সো বন্ধুসকল যেতিয়াই আপোনালোকে অৰিজিনেল কণ্টেণ্ট দিব তেতিয়াহে আপোনাৰ চেনেলটো গ্ৰ' হ'ব আৰু যদি আপোনালোকে অৰিজিনেল কণ্টেণ্ট নিদিয়ে একবাৰ পৰা ভিডিঅ' এটা ডাউনলোড কৰি দিছে একবাৰ পৰা আপোনালোকে কিবা এটা এপিছ'ড এটা ডাউনলোড কৰি আপলোড কৰি দিছে সো এইবোৰ কৰি লাভ নহ'ব কোনো বহুতে কৰিছে কোনো লাভ নহ'ব কাৰণ আপোনাৰ যেতিয়া 1000 ছাবস্ক্ৰাইবাৰ হৈ যাব 4000 ঘণ্টা ৱাচ টাইমো আহি যাব আপোনাৰ যেতিয়া মনিটাইজেশ্যনৰ কাৰণে এপ্লাই কৰিব ইমান কষ্ট কৰাৰ পাছত ইমান নেট পেক খৰচ কৰাৰ পাছত যেতিয়া আপুনি মনিটাইজেশ্যনৰ কাৰণে এপ্লাই কৰিব আপোনাৰ চেনেলটোত কি বুলি আহিব জানেনে ৰিউজ কণ্টেণ্ট ইউৰ ইউটিউব চেনেল নট মনিটাইজ বুলি আহি যাব আপোনাৰ চেনেলটোত আপুনি ৰিউজ কণ্টেণ্ট ইউজ কৰি আছে তো সেইকাৰণে আপোনাৰ চেনেলটোত আপুনি মনিটাইজ কৰিব নোৱাৰিব যাৰ ফলত আপোনাৰ মনত বহুতো দুখ লাগিব সো এইকাৰণে মই কৈছোঁ আপোনালোকক ৰিউজ কণ্টেণ্ট আপোনালোক এনেই দি লাভ নাই যিকোনো এজন অডিয়েন্সৰ ভিডিঅ' এটা ডাউনলোড কৰিলে যিকোনো এটা টিভি এপিছ'ড এটা ডাউনলোড কৰি আপলোড কৰিলে কোনো কাম নিদিয়ে এইবোৰ আপোনালোকে কৰি লাভ নাই নকৰিব আপোনালোকে নিজেই অৰিজিনেল কণ্টেণ্ট প্ৰভাইড কৰক যাৰ ফলত আপোনাৰ চেনেলটো গ্ৰ' কৰিব পাৰিব আৰু আপোনালোকে ইউটিউবৰ পৰা আৰ্নিং কৰিব পাৰিব আৰু মই আপোনালোকক আৰু এটা কথা ক'ব বিচাৰোঁ যে ইউটিউবত ডাঙৰ ইউটিউবাৰক চাই পিনে আহিছোঁ যে ইজনে ইমান টকা আৰ্নিং কৰিছে মই ইউটিউবত চেনেল এটা গ্ৰ' কৰি আৰ্নিং কৰিব পাৰিম তো এই বুলি যদি আপোনালোকে ভাবি পিনে ইউটিউবত আহিছে তেনেহ'লে ছাকচেছ কৰিব নোৱাৰে আপোনালোকৰ চেনেলটো গ্ৰ' কৰাৰ ওপৰত আহক আপোনালোকে ভাবক যে মোৰ চেনেলটো গ্ৰ' কৰিব লাগে মোৰ ফেচ ভেলু বনাব লাগে তেতিয়াহে আপোনাৰ চেনেলটো গ্ৰ' কৰিব পাৰিব পইচাৰ পিছে যদি দৌৰি থাকে নোৱাৰে চেনেল এটা গ্ৰ' কৰিব আপোনালোকে নিজৰ যোনটো ফেচ ভেলু হয় ফেচ ভেলু বনাওক যোনটো আপুনি আপোনাৰ চেনেলটো গ্ৰ' কৰিব বিচাৰিছে সেইটো গ্ৰ' কৰক পইচা এনেই পাছত আহিব আপোনালোকে কষ্ট কৰক এনেই পইচা পাছত আহিব চিন্তা কৰিবলগীয়া কোনো কথা নাই সো বন্ধুসকল তাৰপিছত আহি গ'ল 7 নম্বৰ যোনটো টিপছ হয় আপোনালোকে কমেণ্ট ৰিড কৰিব মানে আপোনাৰ ভিডিঅ'টোত যিমানে কমেণ্ট আহিব আপোনালোকে ৰিড কৰিব কাৰণ কমেণ্টৰ ফালৰ পৰা গম পোৱা যায় যে আপোনাৰ ভিডিঅ'খিনিত কিমান এটা ৰেটিংছ পাইছে মানে আপোনাৰ ভিডিঅ'টোৰ কোৱালিটি কি আপুনি ভিডিঅ'টো কিমান অডিয়েন্সে ভাল পাইছে তাৰ ওপৰত আপুনি তাৰ পৰা জানিব পাৰে ঠিক আছে মানে আপোনাক ছাপোৰ্ট কৰে কমেণ্টে তো আপোনালোকে যিমান কমেণ্ট পায় ৰিপ্লাই কৰিব আৰু যিমানে পাৰে আপোনালোকে গোটেইখিনি কমেণ্ট ৰিড কৰিব যাৰ ফলত আপুনি কিবা এটা শিকিবও পাৰিব যদি আপোনাৰ কিবা এটা ভুল হৈছে আপোনাৰ কমেণ্টত আপোনাৰ অডিয়েন্সে নিশ্চয় জনাব আৰু বন্ধুসকল যদি মোৰ এই ভিডিঅ'টোত কিবা ভুল হৈছে বা মোৰ আহিবলগীয়া ভিডিঅ'ত যদি কিবা ভুল হয় মোক কমেণ্ট কৰি জনাব নিশ্চয় মোৰ সেই ভুলখিনি মই ইম্প্ৰুভ কৰাৰ চেষ্টা কৰিম কমেণ্ট ৰিড কৰে তেতিয়াহে গম পাব আপোনাৰ কি ভুল হৈছে যিহেতু আপোনাৰ অডিয়েন্সে ছাপোৰ্ট কৰে হয় বেয়া কমেণ্টটো আহে বহুতে আপোনাক ডিমোটিভেট কৰিব চেষ্টা কৰে কাৰণ হেতি নোৱাৰে যিসকলে বেয়া কমেণ্ট কৰে যিসকলে আপোনাক গালি দিয়ে আপুনি নোৱাৰে বুলি কয় বা আপুনি নোৱাৰিব বুলি কয় তো বহুত ধৰণৰ কমেণ্ট আহে তো তেওঁলোকৰ আপোনালোকে কাণ নিদিব কাৰণ তেওঁলোকে নোৱাৰে কাৰণে আপোনাক নোৱাৰে বুলি কৈছে তেওঁলোকে ভিডিঅ' এটা ক্ৰিয়েট কৰি চেনেল এটা গ্ৰ' কৰিব নোৱাৰে বুলি কৈছে এইকাৰণে যাতে তেওঁৱে নোৱাৰে এইকাৰণে আপোনাক কৈছে যোনবোৰ হেটাৰ্ছ আছে সেইবোৰৰ আপোনালোকে কাণ নিদিব হেটাৰ্ছ থাকিবই যিকোনো এটা কামতে হেটাৰ্ছ থাকে থাকিবই কাৰণ হেটাৰ্ছসকলৰ যদি আপোনালোকে কাণ দিয়ে হেটাৰ্ছসকলে যি কমেণ্ট কৰিছে আপুনি যদি মনত লৈ বহি থাকে তেনেহ'লে আপুনি চেনেল গ্ৰ' কৰিব নোৱাৰে হেটাৰ্ছসকল থাকিলেহে আপোনাৰ চেনেলটো গ্ৰ' হ'ব থাকিব লাগে হেটাৰ্ছ আপোনাক কমেণ্ট কৰক বেয়াকৈ একো নাই আপোনালোকে মন নিদিব যেতিয়া আপোনাৰ হেটাৰ্ছসকল থাকিব আপোনাক হেটাৰ্ছসকল যেতিয়া আপোনাক যি বেয়াকৈ কমেণ্ট কৰিব বা যিকোনো ধৰণৰ কমেণ্ট কৰিব আপোনালোকে কাণ নিদিব আপোনালোকে তেওঁলোকক ভাল ৰিপ্লাই দিয়ক ধুনীয়াকৈ ৰিপ্লাই দিয়ক কাৰণ হেতি নোৱাৰে চেনেল আপোনাক বেয়াকৈ কমেণ্ট কৰে মানে যিসকল আপোনাৰ হেটাৰ্ছ হয় তেওঁলোকৰ চেনেলটো অ'পেন কৰি চাব এটাও ভিডিঅ' নাপায় কাৰণ তেওঁলোকে নোৱাৰে চেনেল এটা গ্ৰ' কৰিব আপুনি পাৰিছে সেইকাৰণে আপোনাক বেয়াকৈ কমেণ্ট কৰিছে চ' বন্ধুসকল কমেণ্ট ৰিড কৰিব আৰু কমেণ্ট ৰিড কৰিলে আপুনি কিছুমান টপিকো পাই যাব তাৰ পৰা ভিডিঅ' ক্ৰিয়েট কৰা সো তাৰপাছত আহি গ'ল 8 নম্বৰ যোনটো টপিক আহি গ'ল আপোনালোকে চেষ্টা কৰিব যোনটো থাম্বনেইল মই থাম্বনেইলৰটো মই নভৰা বুলি ভাবিছিলোঁ আজি এই ভিডিঅ'টো তেতিয়াও ভৰাই দিছোঁ থাম্বনেইল আপোনালোকে যিমানে ভিডিঅ' ক্ৰিয়েট কৰিছে ভিডিঅ'টোত যিমান টাইম দিছে তাতকৈ বেছি টাইম দিব থাম্বনেইলত কাৰণ আপোনাৰ থাম্বনেইলটোৰ পৰাই আপোনাৰ অডিয়েন্সখিনি আহিব যিমানে আপুনি আপোনাৰ থাম্বনেইলটো এট্ৰেক্টিভ বনাব পাৰিব ইমানে আপোনাৰ ভিডিঅ'টোত ক্লিক পাব আৰু যিমানে আপোনাৰ ভিডিঅ'টোত ক্লিক থ্ৰু ৰেট বাঢ়িব মানে CTR বাঢ়িব ইমানে আপোনাৰ ভিডিঅ'টোত ইম্প্ৰেশ্যন বেছি পাব ষ্টাৰ্টিং টাইমত যেতিয়া আপুনি ভিডিঅ' এটা আপলোড কৰিছে যদি আপোনাৰ 20 জন মানুহেও চায় 20 জন মানুহে যদি আপোনাৰ কমপ্লিট ভিডিঅ'টো চায় তেনেহ'লে হয়তো ইউটিউবে গম পাব যে মই এই ভিডিঅ'টো কিবা এটা ভাল নলেজ দি আছে চ' সেই ভিডিঅ'টো ইউটিউবে কি কৰে আৰু অডিয়েন্সৰ আগত দাঙি ধৰে মানে ইম্প্ৰেশ্যন দিয়ে যাৰ ফলত আপোনাৰ ভিডিঅ'টো যদি ভাল থাম্বনেইল থাকে তেনেহ'লে বেলেগ অডিয়েন্সেও ক্লিক কৰিব এনেকৈ আপোনাৰ ভিডিঅ'টোত ইম্প্ৰেশ্যন পাই গৈ থাকিব চ' আপোনালোকে যেতিয়া ভিডিঅ' এটা ক্ৰিয়েট কৰিব যাতে অলপ ভাল এটা থাম্বনেইল ক্ৰিয়েট কৰাৰ চেষ্টা কৰক 9 নম্বৰ যোনটো টপিক আহি গ'ল এইটো আপোনাৰ ইউটিউব চেনেলৰ ওপৰত হয় কাৰণ আপোনালোকে বহুতে নকৰে চ' মই সেইকাৰণে আজি 9 নম্বৰত ভৰাই দিছোঁ চ' বহুতে নকৰে মানে কি ইউটিউব চেনেল এটা কাষ্টমাইজ চ' আপোনালোকে চেনেল এটা বনাইছে ঠিক আছে চেনেলটো অকল লঘু বা অলপ পিক্স এটা লগাই থ'লেই নহয়
চেনেল আৰ্ট লগাব লাগে কাষ্টমাইজ কৰিব লাগে ৱাটাৰমাৰ্ক লগাব লাগে ডিছক্ৰিপশ্যন লিখিব লাগে তাৰ পাছত আহি গ'ল আপোনাৰ ছ'চিয়েল মিডিয়া লিংক লগাব লাগে মই বহুত দেখিছোঁ ভিডিঅ' মই কাৰণে আজি এই ভিডিঅ'টো মই আপোনালোকক যোনটো কাষ্টমাইজ হয় সেইটো এড কৰিছোঁ কাৰণ মই কৰি নেদেখাওঁ এতিয়া মই আপোনালোকক জাষ্ট জনাইছোঁ যদি আপোনালোকে কাষ্টমাইজ কেনেকৈ কৰে নেজানে চেনেলটোত ভিজিট কৰক তাত ভিডিঅ' পাই যাব বা মই আই বটনত দি দিম আপোনালোকে চাই ল'ব সো আপোনালোকৰ চেনেলটো কাষ্টমাইজ কৰক কাষ্টমাইজ কৰিব বেছি টাইম নালাগে 5 মিনিট বা 10 মিনিটৰ ভিতৰত আপোনালোকে কাষ্টমাইজ কৰি ল'ব পাৰিব আৰু কাষ্টমাইজ কৰাৰ পাছত আপোনাৰ চেনেলটো এটা প্ৰফেশ্যনেল হৈ পৰে আপোনালোকে লঘু এটা ক্ৰিয়েট কৰক আপোনাৰ চেনেলটোৰ বা আপুনি লঘু ক্ৰিয়েট নকৰিলেও যদি আপোনাৰ ব্লগ চেনেল হয় লঘুৰ প্ৰয়োজন নাই আপোনাৰ ফটো দিলেই চলিব বাট তাৰ পাছত যদি আপোনাৰ চেনেলটো টেকৰ ওপৰত হয় তেনেহ'লে আপোনালোকে লঘু ক্ৰিয়েট কৰক আৰু যদি আপোনাৰ চেনেলটোত আপোনালোকে যেতিয়ালৈকে বেনাৰ আৰ্ট নলগাই আপোনাৰ চেনেলটো প্ৰফেশ্যনেল লিখি পোৱা নাযায় তো আপোনালোকে বেনাৰ আৰ্ট এটা ক্ৰিয়েট কৰক আৰু বেনাৰ আৰ্ট এটা ক্ৰিয়েট কৰাৰ পাছত আপোনাৰ তাত আপুনি ৱাটাৰমাৰ্ক লগাওক আপোনাৰ ভিডিঅ'টো যেতিয়া চলি থাকিব ৱাটাৰমাৰ্ক এটা আহি থাকিব তাৰ পাছত আহি গ'ল আপোনাৰ কি হৈ গ'ল আপোনাৰ চেনেলটো কেটেগৰী কি সেইটো চিলেক্ট কৰক আপোনাৰ চেনেলটোৰ মটিভ কি সেইখিনি আপুনি জনাওক কিৱৰ্ড চেনেল কিৱৰ্ড লগাওক এনেকুৱা ধৰণৰ বহুতো সৰু সুৰা কাম আছে মই আই বটনত ভিডিঅ'টো দি দিছোঁ আপোনালোকে চাই ল'ব আৰু তাৰ পৰা আপোনালোকে কৰি ল'ব পাৰিব চেনেল এটা কাষ্টমাইজ আৰু চেনেল এটা কাষ্টমাইজ কৰাৰ পাছতহে ইউটিউবে গম পায় যে আপুনি কিহৰ ওপৰত ভিডিঅ' ক্ৰিয়েট কৰিছে আৰু সেইখিনি অডিয়েঞ্চক আপোনাৰ ভিডিঅ'টো ৰেকমেণ্ড কৰে মানে ধৰক মই এতিয়া আছামিজ ভিডিঅ' ক্ৰিয়েট কৰিছোঁ মোৰ তাত লেংগুৱেজ দি আছে আছামিজ যোনটো কাষ্টমাইজত মই আছামিজ দি থৈছোঁ এইকাৰণে মোৰ ভিডিঅ'খিনি আছামিজ অডিয়েঞ্চৰ আগত মোৰ ভিডিঅ'খিনি শ্ব' হয় যাৰ ফলত মোৰ আছামিজ অডিয়েঞ্চে মোৰ ভিডিঅ'খিনি চায় যিহেতু মই যদি তাত চিলেক্ট কৰি নথওঁ মোৰ তেনেহ'লে লোন আহি থাকিব যাৰ ফলত মোৰ ভিডিঅ'খিনি বহুত বেলেগ বেলেগ লেংগুৱেজৰ মানুহৰ আগত মোৰ ভিডিঅ'খিনি যাব যাৰ ফলত মোৰ চেনেলটোত তেওঁলোকে আহিলেও একো বুজি নাপায় তো মোৰ চেনেলটোৰ ভিডিঅ'টো ক্লিক কৰি তেওঁলোকৰ লাভ নহ'ব কাৰণ তেওঁলোকে বুজিয়ে নাপায় সো বন্ধুসকল কাষ্টমাইজ কৰক আৰু মই আজিৰ এই ভিডিঅ'টো বহুত স্পীড ক'বলৈ চেষ্টা কৰিলোঁ সো বন্ধুসকল আজিৰ এই ভিডিঅ'টো ইয়াতে সামৰিছোঁ আৰু যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব নাপাহৰিব আৰু আমাৰ চেনেলটো যদি নতুন ভিউৱাৰ আছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু বেল আইকনটো প্ৰেছ কৰি দিব যিহেতু মই এইটো চেনেলত আপোনালোকৰ বাবে নতুন ইউটিউব টিপছ আৰু ইউটিউব আইডিয়াছ লৈ আহোঁ আৰু কমেণ্ট কৰি জনাব নাপাহৰিব যদি ভিডিঅ'টো কিবা ভুল পাইছে জনাব বা ভিডিঅ'টোৰ ওপৰত যদি কিবা জনাব আছে জনাব আৰু বন্ধুসকল আজিৰ ভিডিঅ'টো ইয়াতে সামৰিছোঁ আৰু লৈ আহিম আকৌ নতুন আৰু এটা ভিডিঅ' আপোনালোকৰ বাবে